এই যে বিধ্বস্ত বাৰিষাৰ ৰাতিৰ শেষত মেঘে সূতা কটা দিন আৰু ৰ'দৰ নিচু কণিতা কৰি ক'ৰবাত আহিন ফুলিছে নেকি সখী? বালিভাতৰ চখত সোৱণশিৰীৰ ইপাৰ সিপাৰ হওঁ আহা আকৌ এবাৰ। বতাহৰ কি সুৰত কহুৱা ফুলে চাপৰিত বহি দুয়ো এষাৰ পাতিবলে। দিচাঙৰ ঘাটেদি উতলা শৰালি লেখি লেখি নাহো বুলিও আহিব খোজা। আহা আমি কুঁৱলীৰ ৰাগেৰে উজাই গৈ পাৰ হওঁ যাতনাৰ সুদীৰ্ঘ সাঁকো। শীতৰ সোণালী মেঘৰ ছায়াত যাপন কৰোঁ সুখ উৎসৱ। সপোন দেখিছো তোমাক, তুমি দিয়া শেৱালি আহিন এক অনুপম সৌন্দৰ্যৰ খনিৰ নাম। নিয়ৰত ভিজা ভিজা আঙুলিৰে আঙুলি বাৰিষাৰ ঘন ঘোৰ কলীয়া ডাৱৰ, মুষলধাৰ বৰষুণ, বিজুলী ঢেৰেকনিৰ আতিশয্য, ৰ'দৰ প্ৰচণ্ড তাপ, নদীত হঠাতে উফন্দি উঠা বানে সৃষ্টি কৰা সন্ত্ৰাস আদি অনেক বিধ্বস্ত দিনৰ শেষত চিৰাচৰিত নিয়মেৰে আহিন আহে, লগতে লৈ সুকোমল অনুভূতিৰ স্বাদ। শৰতৰ নিৰ্মল আকাশত অ'ত ত'ত এচপৰা দুচপৰা শুকুলা মেঘৰ অহা যোৱা। ৰাতিৰ পূৰ্ণচন্দ্ৰৰ আভাই জিলিকাই তোলে নিয়ৰ পৰি পিছলা বিৰিষৰ পাত। পদূলিৰ শেৱালিজোপাই আন্ধাৰতে সজাই থয় নিয়ৰৰ মুকুতা আৰু সৰা শেৱালিৰে তলৰ দুবৰি। এনেই অহৌ বলীয়া কবিৰ মন, কুঁৱলী আৰু কহুৱাৰ বিস্তীৰ্ণ শুভ্ৰ সাগৰত উটি ভাঙি যাব যেন। প্ৰকৃতিৰ অপৰূপতাই যে কবিৰো প্ৰাণ, চুই চোৱাৰ হেঁপাহ হৈ কহুৱা ফুলৰ মসৃণ শুভ্ৰতা। কহুৱানীৰ মাজত খন্তেক ৰৈ শুনাৰ হেঁপাহ হয় বতাহৰ সৈতে পতা আজন্ম প্ৰেমৰ কথোপকথন। কহুৱাৰ মাজত ঘৰ সজা কথকি চৰাইজাকৰ কথা নকলোৱেই বা। সম্ভাৱনা, প্ৰাপ্তি আৰু প্ৰাচুৰ্যৰ এক উৎকৃষ্টতম প্ৰতীক হ'ল আহিনৰ পথাৰ। আহিন যেন পথাৰৰ দেউ লগা সময়। ধান ফুল মৃন্ময় গোন্ধ এটা বিয়পাই দি পথাৰখন কুঁৱলীময় হৈ পৰে। মাটিৰ মানুহৰ সৰ্বোত্তম স্বপ্নই যে পাতমুগী পথাৰ। আহিন অহাৰ উমান পালে বিশাল ব্ৰহ্মপুত্ৰয়ো উদঙাই দিয়ে বক্ষৰে জিলিমিল বলুকাৰ চাদৰ। তাতে তিৰবিৰাই থাকে বালিচন্দাৰ বুটা। সেই অনুপম শোভা চাবলৈ জাকি মাৰি পৰেহি শৰালী এজাক। বলুকাৰ শুভ্ৰতাত মিলি যোৱাৰ ভয়ত সেউজীয়া দলিচাত বহি ৰয় জাক জাক বগলী। দূৰণিৰ পৰা ভাঁহি আহে পানী পিয়া চৰাইৰ মাত। থেউ ধৰি নাচে ৰঙা জীয়া। আহিনে কি মায়া জানে যে সন্মোহন যায় সকলো। কি সুৰ বাজি উঠে আহিনত জীৱনলৈ ঘূৰি আহে প্ৰাণময়তা। হয়, আহিনৰ আছে অচিনা ৰাগী, যি ৰাগি লাগি শুকুলা মেঘ হয় উৰণীয়া। বোকা পানীৰ পথাৰখন হয়
সেউজীয়া। আহিনৰ ৰাগীত মতলীয়া হৈ বনৰীয়া ফুলে বিলাই নিজৰ সুগন্ধ। নিয়ৰ কণাই নুপুৰ বজায়। নদীৰ বুকুৰ পৰা উঠি আহে মায়াবী শীতল বতাহ। হাতে কোৱা আহিনে সংগোপনে সিঁচি যায় পবিত্ৰতাৰ শেৱালি। নীৰৱ গীতৰ নিয়ৰ, শুভ্ৰতাৰ কহুৱা, আশাৰ জিলমিল বালিচন্দা আৰু অনেক অনেক। আঙুলি থৈ কথা কোৱা